গুৱাহাটীত জন্মদিনৰ পাৰ্টিত পুৰা শক্তৰ নিৰ্ঘংসকাণ্ড। ৰুকমিনী গাঁৱৰ ফ্লেটত সতীৰ্থৰ আক্ৰমণত ধৰাশায়ী সংগীত শিল্পী। পিতৃৰ সন্মুখতে গুণ্ডা বাহিনীৰ আক্ৰমণত আহত সংগীত শিল্পী আকাশ নিবিড়। উদীয়মান যোৰহাটৰ এগৰাকী সংগীত শিল্পী আকাশ নিবিড় বুঢ়াগোহাঁইক ভয়ংকৰ আক্ৰমণক লৈ তীব্ৰ চাঞ্চল্য গুৱাহাটীৰ ৰুকমিনী গাঁৱত। নিজৰ পিতৃৰ সন্মুখতে আকাশক লোৰ ৰোদেৰে আক্ৰমণ কৰি ধৰাশায়ী কৰিছিল জুবিটৰ দলে। মূৰত আঘাত পাইছোঁ, ইয়াত আঘাত পাইছোঁ, এডোখৰত ঘোচা মাৰিছে মোক, তাৰপিছত মূৰত আপোনাৰ চাৰিটা চিলাই পৰিছে। ভাড়া কোঠাৰ ফ্লেটত লণ্ড ভণ্ড হৈ আছে সকলো সামগ্ৰী। শনিবাৰৰ নিশাৰ পাৰ্টিৰ সামগ্ৰীও এনেদৰে পৰি ৰৈছে কোঠাটোত। প্ৰথমে ৰুম ভাড়া কেন্দ্ৰ কৰি সতীৰ্থ নিবিড় খাউণ্ডেৰে বাকযুদ্ধ, তাৰপিছত শনিবাৰে নিশা ঘটি গৈছিল শিহৰণকাৰী ঘটনাটো। যিজন মোৰ ৰুমমেট আছিলে তেওঁৰ লগত মোৰ এটা ভাড়াৰ ইছ্যু এটা চলি আছিলে, সময়মতে ভাড়া নিদিয়ে আৰু সি সেইটো বস্তু আখেজ মোক লগত আখেজ হিচাপে ধৰি থাকে, যিটো মানে ৰাতি ৰাতি এগালমান ল'ৰাই আহি পিনে পাৰ্টি কৰেহি, সি আখেজ হিচাপে বহুত দিনৰ পৰা লৈ আছিলে। কেৱল উপৰ্যুপৰি আক্ৰমণেই নহয়, সংগীত শিল্পী আকাশক প্ৰাণে মৰাৰ ভাবুকি এইটো নিবিড় খাউণ্ড এণ্ড গেং। আঠ দহজনীয়া গুণ্ডাৰ দলটোৱে আক্ৰমণ কৰিছিল আকাশ বুঢ়াগোহাঁই। নৃশংস আক্ৰমণ কৰি বতাহত মিলি যোৱা দুৰ্বৃত্তক ধৰিব পৰা নাই আৰক্ষী। দিছপুৰ আৰক্ষী থানাত ভুক্তভোগী আকাশে দাখিল কৰিছে এজাহাৰ। পিছে আৰক্ষীয়ে বিচাৰি উলিয়াব পৰা নাই গুণ্ডা বাহিনীৰ এজন উপদেষ্টা। আৰক্ষীৰ ওপৰত বিশ্বাস আছে, তাৰ ওপৰত একশ্যন ল'ম বুলি কৈছে আৰু তেওঁ তাক ফোন কৰি আছে। এতিয়া নেক্সট পদক্ষেপ কি লয় আমাক জনাব। পলাই আছে সি বৰ্তমান ওপৰত। প্লাজাৰ বন্ধ ফ্লেটৰ কোঠাৰ ঘটি যোৱা এই ভয়ানক আক্ৰমণ আৰু হত্যাৰ চেষ্টাৰ ঘটনাক লৈ চাঞ্চল্য অব্যাহত আছে অঞ্চলটোত। গুৱাহাটীৰ পৰা দীপাংকৰ দাস ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। জন্মদিনৰ পাৰ্টিত পুৰা শক্তৰ নৃশংসকাণ্ড। ৰুকমিনী গাঁৱৰ ফ্লেটত সতীৰ্থৰ আক্ৰমণত ধৰাশায়ী সংগীত শিল্পী। পিতৃৰ সন্মুখতে গুণ্ডা বাহিনীৰ আক্ৰমণত আহত সংগীত শিল্পী আকাশ নিবিড়। উদীয়মান যোৰহাটৰ এগৰাকী সংগীত শিল্পী আকাশ নিবিড় বুঢ়াগোহাঁইক ভয়ংকৰ আক্ৰমণক লৈ তীব্ৰ চাঞ্চল্য গুৱাহাটীৰ ৰুকমিনী গাঁৱত। নিজৰ পিতৃৰ সন্মুখতে আকাশক লোৰ ৰোদেৰে আক্ৰমণ কৰি ধৰাশায়ী কৰিছিল জুবিটৰ দলে। মূৰত আঘাত পাইছোঁ, ইয়াত আঘাত পাইছোঁ, এডোখৰত ঘোচা মাৰিছে মোক, তাৰপিছত মূৰত আপোনাৰ চাৰিটা চিলাই পৰিছে। ভাড়া কোঠাৰ ফ্লেটত লণ্ড ভণ্ড হৈ আছে সকলো সামগ্ৰী। শনিবাৰৰ নিশাৰ পাৰ্টিৰ সামগ্ৰীও এনেদৰে পৰি ৰৈছে কোঠাটোত। প্ৰথমে ৰুম ভাড়া কেন্দ্ৰ কৰি সতীৰ্থ নিবিড় খাউণ্ডেৰে বাকযুদ্ধ, তাৰপিছত শনিবাৰে নিশা ঘটি গৈছিল শিহৰণকাৰী ঘটনাটো। যিজন মোৰ ৰুমমেট আছিলে তেওঁৰ লগত মোৰ এটা ভাড়াৰ ইছ্যু এটা চলি আছিলে, সময়মতে ভাড়া নিদিয়ে আৰু সি সেইটো বস্তু আখেজ মোক লগত আখেজ হিচাপে ধৰি থাকে, যিটো মানে ৰাতি ৰাতি এগালমান ল'ৰাই আহি পিনে পাৰ্টি কৰেহি, সি আখেজ হিচাপে বহুত দিনৰ পৰা লৈ আছিলে। কেৱল উপৰ্যুপৰি আক্ৰমণেই নহয়, সংগীত শিল্পী আকাশক প্ৰাণে মৰাৰ ভাবুকি এইটো নিবিড় খাউণ্ড এণ্ড গেং। আঠ দহজনীয়া গুণ্ডাৰ দলটোৱে আক্ৰমণ কৰিছিল আকাশ বুঢ়াগোহাঁই। পিছে নৃশংস আক্ৰমণ কৰি বতাহত মিলি যোৱা দুৰ্বৃত্তক ধৰিব পৰা নাই আৰক্ষী। দিছপুৰ আৰক্ষী থানাত ভুক্তভোগী আকাশে দাখিল কৰিছে এজাহাৰ। পিছে আৰক্ষীয়ে বিচাৰি উলিয়াব পৰা নাই গুণ্ডা বাহিনীৰ এজন উপদেষ্টা। আৰক্ষীৰ ওপৰত বিশ্বাস আছে, তাৰ ওপৰত একশ্যন ল'ম বুলি কৈছে আৰু তেওঁ তাক ফোন কৰি আছে। এতিয়া নেক্সট পদক্ষেপ কি লয় আমাক জনাব। পলাই আছে সি বৰ্তমান ওপৰত।
প্লাজার বন্ধ ফ্ল্যাটর কুঠার ঘটি যাওয়া এই ভয়ানক আক্রমণ আর হত্যার চেষ্টার ঘটনাক লই চাঞ্চল্য অব্যাহত আছে অঞ্চলটো। গুৱাহাটীৰ পৰা দীপাংকৰ দাস ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।